দেখা গৈছে যে যোৰহাটৰ যি চেউনিয়ালিত থকা যি বসন্ত খেতানৰ যি বাসগৃহ আৰু তেওঁ যি নিপন পাৱাৰ এণ্ড ইনফ্ৰ যি লিমিটেড নামৰ যিটো কোম্পানী আছে, লগতে কাজিৰঙা বিশ্ববিদ্যালয়ৰ তেওঁ স্বত্বাধিকাৰী, তেওঁৰ যি বাসগৃহ আৰু তেওঁ কাৰ্যালয়ত ইতিমধ্যে আয়কৰ বিভাগৰ অভিযান চলিছে আৰু পুৱাৰ ভাগৰ পৰা আয়কৰ বিভাগে অভিযান চলাইছে আৰু ইতিমধ্যে সম্পূৰ্ণৰূপে তেওঁলোকে যি গেট, তেওঁলোকৰ যি প্ৰতিষ্ঠানৰ যি গেট বা তেওঁ বাসগৃহৰ যি গেট সম্পূৰ্ণৰূপে বন্ধ কৰি থৈছে আৰু আমি যি খবৰ পাইছোঁ, দহজনীয়া এটা আয়কৰ বিভাগৰ দলে এই মুহূৰ্তত ভিতৰত তেওঁলোকে অভিযান চলাইছে, কিন্তু এই মুহূৰ্তলৈকে মুখ খোলা নাই তেওঁলোকে যে কি কাৰণত অভিযান চলিছে। কিন্তু মই পুনৰ ক'ম যে যোৰহাটৰ যি কাজিৰঙা বিশ্ববিদ্যালয় আৰু যি পাৱাৰ এণ্ড ইনফ্ৰ লিমিটেড, এই দুইটা প্ৰতিষ্ঠানৰ যিজন স্বত্বাধিকাৰী বসন্ত খেতানৰ বাসগৃহত এনেধৰণে আয়কৰ বিভাগে তালাচী চলোৱা দেখা পোৱা গৈছে। আৰু যি হাইটেনশ্যনৰ বিশেষত্ব যি কাম, হাইটেনশ্যনৰ কাম সমগ্ৰ ভাৰততে তেওঁ হাইটেনশ্যনৰ কাম কৰে, অসমৰ বিভিন্ন ডাঙৰ ডাঙৰ যি প্ৰতিষ্ঠান আছে তাতো হাইটেনশ্যনৰ কাম কৰে এই বসন্ত খেতানে। তাৰ সমানে সমানে যি কাজিৰঙা ইউনিভাৰ্চিটি আছে, কাজিৰঙা ইউনিভাৰ্চিটিৰ স্বত্বাধিকাৰ আৰু এনেধৰণে পুৱাৰ ভাগৰ পৰাই তেওঁলোকে আয়কৰ বিভাগে দহজনীয়া দলে ইয়াত অভিযান চলাইছে, ভিতৰত অভিযান চলি আছে, বিভিন্ন নথি পত্ৰ ইতিমধ্যে চোৱা গৈছে বুলি আমি খবৰ লাভ কৰিছোঁ। কিন্তু তেওঁলোকৰ ফালৰ পৰা, আয়কৰ বিভাগৰ ফালৰ পৰা কোনো ধৰণৰ মন্তব্য এই মুহূৰ্তলৈকে পোৱা নাই যে কিয় এই অভিযান চলিছে। বিশেষত যি কাজিৰঙা বিশ্ববিদ্যালয় হওক বা যি তেওঁ বাসগৃহ হওক বা তেওঁৰ যি ইনফ্ৰ যি লিমিটেড হওক, এই যি লিমিটেডত যি অভিযান চলিছে, প্ৰতিষ্ঠানত যি অভিযান চলিছে, সেই অভিযানৰ কি কাৰণে কৰিছে বা তাৰ কি সূত্ৰ, সেই কথাই মোৰ গম পোৱা নাই। কিন্তু এটা কথা নিশ্চিত যে আয়কৰ বিভাগৰ লোকো এতিয়াও ইতিমধ্যে বাহিৰলৈ অহা নাই। তেওঁলোকে পুৱাৰ ভাগতে তাত প্ৰৱেশ কৰিছে আৰু প্ৰৱেশ কৰি তেওঁলোকৰ কেইবাখনো গাড়ীয়ে তেওঁলোকে প্ৰৱেশ কৰিছে আৰু সম্পূৰ্ণৰূপে গেট বন্ধ কৰি আৰু সাংবাদিকৰ প্ৰৱেশ যিহেতু নিষিদ্ধ কৰিছে তেওঁলোকে, আৰু সেইবাবে তেওঁলোকৰ পৰা কোনো ধৰণৰ মন্তব্য জানিব পৰা নাই। কিন্তু আটাইতকৈ ডাঙৰ খবৰ, আটাইতকৈ বিগ ব্ৰেকিং যে যি বসন্ত খেতান, যি কাজিৰঙা ইউনিভাৰ্চিটিৰ স্বত্বাধিকাৰী, সেই বসন্ত খেতানৰ বাসগৃহত এই মুহূৰ্তত আয়কৰ বিভাগে অভিযান চলাই আছে। হয় পৰমানন্দ বৰা, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ সংযোজিত হ'ম। এই মুহূৰ্তত আমি আপডেট খবৰ জনাব বিচাৰিছোঁ যে যোৰহাটৰ কাজিৰঙা বিশ্ববিদ্যালয়ৰ স্বত্বাধিকাৰী বসন্ত খেতানৰ বাসগৃহত বৰ্তমান সময়ছোৱাত অভিযান চলিছে, কিয় অভিযান চলিছে সেয়া আমি কিছু সময়ৰ পিছতেই অধিক স্পষ্ট হৈ পৰিম। এই মুহূৰ্তত যিহেতু আয়কৰ বিভাগৰ যিসমূহ দল বা যিসমূহ প্ৰতিনিধি আছে, সেই প্ৰতিনিধিয়ে সংবাদ মাধ্যমৰ প্ৰৱেশ কৰিবলৈ দিয়া নাই, গতিকে যিমান দূৰ আমি এই মুহূৰ্তত উল্লেখ কৰিব পাৰি সেই দূৰত্ব বৰ্তাই ৰাখি আমি খবৰ এই মুহূৰ্তত সম্প্ৰচাৰ কৰিছোঁ। আৰু উল্লেখ কৰিব বিচাৰিছোঁ যে কাজিৰঙা বিশ্ববিদ্যালয়ৰ স্বত্বাধিকাৰী বসন্ত খেতানৰ উলুবাৰীস্থিত এই বাসগৃহটো বৰ্তমান সময়ছোৱাত প্ৰতিষ্ঠানতো অভিযান চলিছে। পৰমানন্দ বৰা, মই পুনৰবাৰ আপোনাৰ কাষলৈ যদি সম্ভৱ হয় যাম। আৰু এই মুহূৰ্তত আমি কেইখনমান দৃশ্যাংশ দেখুৱাইছোঁ, কিছু দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ। সমান্তৰালভাৱে উল্লেখ কৰিব বিচাৰিছোঁ যে বাসগৃহ কাৰ্যালয়ত অভিযান চলিছে, এটা বৃহৎ প্ৰতিনিধি দল সেইসমূহ প্ৰান্তলৈ গৈছে, সেইসমূহ স্থানলৈ গৈছে যিসমূহ স্থানত বসন্ত খেতানৰ প্ৰতিষ্ঠান আছিল, আৰু বসন্ত খেতানৰ বিত্তীয় যিসমূহ দিশ আছে সেই দিশসমূহ নিশ্চিতভাৱে আয়কৰ বিভাগে অনুসন্ধান চলাব আৰু কেনেধৰণৰ আচলতে আয়ৰ উৎস আৰু ইয়াত কিবা বিভ্ৰান্তি আছে নেকি সেইসমূহো নিশ্চিতভাৱে পৰীক্ষা কৰিব আয়কৰ বিভাগে। এই মুহূৰ্তত যিটো বাসগৃহত অভিযান চলি আছে সেই বাসগৃহটোৰ আমি দৃশ্যাংশ দেখুৱাইছোঁ। সন্মুখৰ যিখন গেট আছে সেই গেটখন সম্পূৰ্ণৰূপে বন্ধ কৰি ৰখা হৈছে আৰু গেটখনৰ ভিতৰত প্ৰতিনিধি দলসমূহ আছে আৰু বাহিৰত যিহেতু সংবাদ মাধ্যমৰ প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই। আৰু এই মুহূৰ্তত আমি আপডেট খবৰসমূহ জনাই আছোঁ, বসন্ত খেতানৰ উলুবাৰীস্থিত প্ৰতিষ্ঠানতো অভিযান চলাইছে এই মুহূৰ্তত পৰমানন্দ বৰা। মই পুনৰ আপোনাৰ কাষলৈ যাব বিচাৰিছোঁ যিহেতু কিছু সময়ৰ পিছতো পূৰ্বেও আপোনাৰ সৈতে সংযোজিত হৈছোঁ আৰু সেই মুহূৰ্তত আপুনি উল্লেখ কৰিছিল যে আয়কৰ বিভাগৰ তৰফৰ পৰা কেইবাখনো বাহন আহিছিল, কিমান সময়ত এই অভিযান আৰম্ভ হৈছিল সেই সন্দৰ্ভত জানিব বিচাৰিছোঁ। নিশ্চয়কৈ চাওক, কাৰণ আমি যি খবৰ লাভ কৰিছোঁ যে কেইবাঘণ্টা আগতে এই আয়কৰ দল আহিছে আৰু গুৱাহাটীৰ পৰা অহা আয়কৰ দল, তেওঁলোকে প্ৰায় কেইবাখনো গাড়ী লৈ তেওঁলোকে আহিছে আৰু দহজনীয়া এটা আয়কৰ দলে ইতিমধ্যে অভিযান চলাইছে যে চেউনিয়ালিত থকা যি বসন্ত খেতানৰ যি বাসগৃহ, সেই বসন্ত খেতানৰ বাসগৃহত অভিযান চলাইছে। আৰু বিশেষত চাঞ্চল্য খবৰ এইটো কাৰণে হৈছে যে বসন্ত খেতান যিহেতু কাজিৰঙা যি বিশ্ববিদ্যালয় আছে, কাজিৰঙা বিশ্ববিদ্যালয়ৰ স্বত্বাধিকাৰী, তাৰ সমানে সমানে তেওঁ যি নিকন পাৱাৰ এণ্ড ইনফ্ৰ লিমিটেডৰ তেওঁৰ স্বত্বাধিকাৰী, আৰু সেইবাবে তেওঁলোক কৰ ফাঁকি দিছে নেকি বা এনেধৰণৰ বিভিন্ন ধৰণৰ কাৰণ থাকিব পাৰে, আৰু যাৰ বাবে গুৱাহাটীৰ পৰা অহা দলে ইতিমধ্যে অভিযান চলাইছে। আৰু আমি যি গম পাইছোঁ যে দহজনীয়া এটা দলে ইতিমধ্যে অভিযান চলাইছে। মোৰ সতীৰ্থ পৰাগে মুহূৰ্তত দেখুৱাব যে সম্পূৰ্ণৰূপে যি তেওঁ বাসগৃহৰ যি গেট, এই গেটসমূহ সম্পূৰ্ণ
বন্ধ কৰি এই গেট সম্পূৰ্ণৰূপে বন্ধ কৰি কোনো লোককে ভিতৰলৈ প্ৰৱেশ কৰিবলৈ নিদিয়াকৈ তেওঁলোকে অভিযান চলাইছে আৰু কেইবা ঘণ্টা জুৰি যিহেতু অভিযান চলিছে আৰু কিমান সময়লৈকে অভিযান চলিব সেই কথা আমি গম পোৱা নাই বা আয়কৰ বিভাগৰ কোনো বিষয়াক আমি এই মুহূৰ্তত লগ পোৱা নাই কাৰণ তেওঁলোকৰ ফালৰ পৰা কোনো ধৰণৰ মন্তব্য এই মুহূৰ্তলৈকে দিয়া নাই যে কিয় হঠাৎ এনেধৰণৰ অভিযান চলিছে বিশেষত আজিৰ দিনটো দেখা পোৱা গৈছে যে গুৱাহাটীৰ বিভিন্ন স্থানত অভিযান চলিছে তাৰ সমানে সমানে যোৰহাটৰ বিশেষত চেউনিয়ালিৰ যিজন বিশিষ্ট বিশেষত ব্যৱসায়ী এই বসন্ত খেতানৰ বাসগৃহত কিয় অভিযান চলিছে সেই কথা আমি আয়কৰ বিভাগৰ লোকৰ পিছত আমি গম পাম কিন্তু এই মুহূৰ্তত আটাইতকৈ বিস্ফোৰক কথা হৈছে যে যিজন কাজিৰঙা ইউনিভাৰ্চিটিৰ যিজন স্বত্বাধিকাৰী বা যি হাই টেনশ্যনৰ যি তেখেতৰ যি ব্যৱসায় আছে সেই ব্যৱসায় যি স্বত্বাধিকাৰী তেখেতৰ বাসগৃহত এনেধৰণে অভিযান চলিছে আৰু কাকো ভিতৰলৈ প্ৰৱেশ কৰিবলৈ দিয়া নাই তেনেধৰণে ভিতৰলৈ প্ৰৱেশ কৰিবলৈ নিদিয়াকৈ কোনো সাংবাদিকৰ লগত কোনো ধৰণৰ মুখামুখি হ'বলৈ দিয়া নাই ঠিক তেনেদৰে সম্পূৰ্ণৰূপে প্ৰৱেশ পথ বন্ধ কৰি এনেধৰণে ভিতৰ ভাগত অভিযান চলিছে আমি যি খবৰ লাভ কৰিছোঁ যে যিধৰণৰ কোম্পানীৰ বিভিন্ন কাগজ পত্ৰ বা কাজিৰঙা বিশ্ববিদ্যালয়ৰ বিভিন্ন হিচাপ পত্ৰ ইতিমধ্যে তেওঁলোকে তন্ন তন্নভাৱে তেওঁলোকে পৰীক্ষা কৰিছে তাৰ সমানে সমানে তেওঁৰ যি বাসগৃহটো তেওঁৰ অভিযান চলিছে কাৰ্যালয়ত অভিযান চলিছে বাসগৃহত অভিযান চলিছে আৰু বিভিন্ন ধৰণৰ নথি পত্ৰ আমি গাড়ী অহা যোৱা কৰা দেখিছোঁ তেওঁ বাসগৃহলৈ কেইবাখনো গাড়ী ওলাই গৈছে বা কেইবাখনো গাড়ী সোমাইছেই নিশ্চয় এনেকুৱা হ'ব পাৰে যে ইয়াৰ পৰা যিহেতু কিছু দূৰত কাজিৰঙা বিশ্ববিদ্যালয়ৰ পৰাও কিছু নথি পত্ৰ তেওঁলোকে আনি ইয়াতে তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰিব পাৰে এনেধৰণৰ কিছু আভাস আমি এই মুহূৰ্তত পাইছোঁ কাৰণ সঘন অহা যোৱা ঘটিছে বিভিন্ন গাড়ী সঘন অহা যোৱা ঘটিছে আৰু এটা কথাতকৈ গুৰুত্বপূৰ্ণ যে দহজনীয়া যিহেতু এটা দলে সম্পূৰ্ণৰূপে আবদ্ধ কৰি এনেধৰণে ইয়াত অভিযান চলাইছে আৰু বিশেষত যিহেতু কাজিৰঙা বিশ্ববিদ্যালয়ৰ যিহেতু স্বত্বাধিকাৰী তেওঁ এটা শিক্ষা অনুষ্ঠান এটা অগ্ৰণী শিক্ষা অনুষ্ঠানত যিহেতু তেখেত স্বত্বাধিকাৰী তেওঁ সমানে সমানে যি নিকন পাৱাৰ এণ্ড ইনফ' লিমিটেডৰ তেখেত স্বত্বাধিকাৰী আৰু সেইবাবেই সকলোৰে মনত এই মুহূৰ্তত প্ৰশ্ন উঠিছে যে বসন্ত খেতানৰ বাসগৃহত এনেধৰণে কিয় হঠাৎ তৎকালীনভাৱে এনে দহজনীয়া এটা আয়কৰ বিভাগৰ দলে অভিযান চলাইছে আৰু এটা কথা ঠিক ৰাজদীপ যে আমি কিছু সময়ৰ পিছত আমি গম পাম যে আয়কৰ বিভাগৰ লোকক আমি সোধা পোছা যেতিয়া আমি কৰিম সংবাদ মাধ্যমত তেতিয়া আমি গম পাম যে কেনেধৰণৰ ইয়াত আশ্বাস পোৱা গ'ল কেনেধৰণৰ ভুল পোৱা গ'ল বা কি ধৰণৰ তেওঁলোকৰ ইয়াত যিহেতু বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠান আছে বিভিন্ন ঠিকাদাৰী প্ৰতিষ্ঠানৰ লগতো জড়িত তাত কি পোৱা গ'ল সেই কথা পৰৱৰ্তী সময়ত আমি গম পাম ৰাজদীপ হয় পৰমানন্দ বৰা এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।